হয় বৰ্তমানেও চেপা উত্তেজনাৰে ব্য কৰি আছে অসম অৰুণাচল সীমান্তৱৰ্তী জয়ামপুৰ পাণবাৰীত আৰু এই মুহূৰ্তত মই পাণবাৰীত কিছু দৃশ্যাংশ দেখুৱাব চেষ্টা কৰিম এইদৰে আচলতে যি অসম অৰুণাচল সীমান্তৰ মাজত যি জিৰ জিৰ' কিলোমিটাৰ যি মাটি আছিল সেই মাটিক অণাচলীয়ে একাংশ লোকে আগ্ৰাসন কৰা দেখিবলৈ পোৱা গৈছে তেওঁলোকে কাটাৰ তাৰ মাৰি তেওঁলোকে খেতি বাতি কৰা আৰম্ভ কৰিছে আৰু তাতে তেওঁলোকে টঙি বনোৱা আৰম্ভ কৰিছে কিন্তু এই গোটেই পৰিৱেশটো লৈ ধেমাজি প্ৰশাসনৰ লগতে ইয়াৰ ধেমাজিৰ যিসকল দল সংগঠন আছে স্থানীয় দল সংগঠন দল সংগঠনে কিন্তু যোৱাকালিৰ পৰা তেওঁলোকে এই প্ৰতিবাদসমূহ কৰি আছে আৰু প্ৰতিবাদস্থলত গৈ অনুচলীয়ে এটা ত্ৰিছজনীয়া দলে বন্দুক বাৰুদেৰে অসমীয়া লোকৰ ওপৰত তেওঁলোকে এফ্ৰাইং কৰা দেখিবলৈ পোৱা গৈছে তেওঁলোকে গুলী বাৰুত ফুটুৱাই অসমীয়া লোকসকলৰ ওপৰত ভাবুকি কঢ়িয়াই অনা দেখিবলৈ পোৱা গৈছে আৰু এই মুহূৰ্ততে যিসকল লোক আছে লোকসকলৰ সৈতেও কিছু কথা পাতিবলৈ চেষ্টা কৰিম কিছু সময় পূৰ্বে যিহেতু ইয়াতে গুলীয়াগুলিৰ দৰে এটা ঘটনা সংঘটিত হৈ গৈছে এই মুহূৰ্তত আপোনালোকে কি মন্তব্য প্ৰদান কৰিব চাওক যিসকলে আমাৰ অসমীয়া মানুহৰ ওপৰত গুলি চলাই পিনি আমাৰ অসমীয়া মানুহ হত্যা কৰি পেলাই তেওঁলোকে মাতি খাম বুলি ভাবিছে তেওঁলোকে কিন্তু মূৰ্খ স্বৰ্গত বাস কৰিছে তেওঁলোকে অসমীয়া মানুহক মাৰি পেলাই তেওঁলোকে আমিও তেওঁলোকে বন্ধুক লৈ আহিছে কিন্তু আমিও খৰ খৰ হাজাৰ হাজাৰ মানুহ আমি ইয়াত থিয় কৰাওঁ বুলি ক'লে ইচ্ছা কৰিলে পাৰোঁ আমি বস্তুটো আমাৰ এই সমস্যাটো আমি কেৱল সুহাৰ্দ্যপূৰ্ণ এটা আলোচনাৰ মাজে চৰকাৰ অসম গভমেণ্ট আৰু মানে অৰুণাচল গভৰ্ণমেণ্টৰ মাজত এটা সুহাৰ্দ্যপূৰ্ণ আলোচনাৰ মাজে সমস্যাটো সমাধান হয় যদি হওক বুলি আমি কোনো ধৰণৰ এই তেনেকুৱা কাম কৰা নাই কিন্তু তেওঁলোকে যদি এনেকুৱা ধৰ গুলীয়াবৰ কাৰণে আমাৰ মানুহক যদি মাৰিবৰ কাৰণে যদি তেওঁলোকে কুণ্ঠাবোৰ নকৰে তেওঁলোকে কিন্তু তাৰ পাছত কি তেওঁলোকে আমাক দুখিব নোৱাৰিব যে আমাৰ সম্বন্ধবিলাক তেওঁলোকে বেয়া কৰিছে বুলি ক'ব নোৱাৰে এনেকুৱা নহয় যে আমাৰ মাটি ভূমি এৰি দি পেলাই আমি তেওঁলোকক মানে তেওঁলোকৰ লগত আমি মিলি থাকিম এনেকুৱা কথা নহয় আমাৰ মাটি তেওঁলোকক মাতি লাগে আমিতো এটা এই ক্লেছটো কোনে সৃষ্টি কৰিছে এই ক্লেছটো অসম আৰু মানে কি ভয়াম আৰু মানে পাহাৰীয়া অঞ্চলৰ মানুহবিলাকৰ লগত ক্লেছটোত সৃষ্টি কৰিছে পাহাৰীয়া মানুহবিলাকে পাহাৰীয়া মানুহবিলাকক আমি তেওঁলোকৰটো আমিতো পাহাৰটো বেদখল কৰিব লোৱা নাই তেওঁলোকেতো আমাৰ মাটিত বেদখল কৰিবলৈ আহিছে মানে এই সন্দৰ্ভত যদি আমি প্ৰটেষ্ট কৰিবলৈ যাওঁতে তেওঁলোকে কিয় আমাৰ ইয়াত মাটি দখল কৰিছে বুলি ক'বলৈ যাওঁতে যদি তেওঁলোকে বন্ধুকে গুলীয়াবলৈ আহে তেতিয়াহ'লে তাৰ মাজত আমাৰ সম্বন্ধটো কেনেকৈ জীয়াই থাকিব সম্বন্ধ কেতিয়াও ভাল হৈ নাথাকে আৰু এই গোটেই সমস্যাবিলাক সমাধান কৰিবৰ কাৰণে সীমাটো বিবাদ নিষ্পত্তি কৰিবৰ কাৰণে আমি জিলা প্ৰশাসনক বাৰম্বাৰ কৰি আছোঁ চৰকাৰক বাৰম্বাৰ জনাইছোঁ ইয়াৰ ওপৰতো আমি বিভিন্ন ধৰণৰ আন্দোলন কৰি পিনি তেওঁলোকক চৰকাৰৰ দৃষ্টিগোচৰ কৰাই পিনি ইয়াত পৰিমল শুক্লবদ্ধ বনমন্ত্ৰী তেতিয়াই বনমন্ত্ৰী আহি পিনি ইয়াত তেওঁলোকে নিজে উপস্থিত থাকি পিনি কৈছিল যে ইয়াৰ সমস্যাটো তেওঁলোকৰ দুয়োপক্ষ মানুহে মানে কি যিহেতু সুপ্ৰিম কোৰ্টত গোচৰ চলি আছে গতিকে গোচৰ চলি থকা এটা বিবাদমান এটা অঞ্চলত তেওঁলোকে কোনো ধৰণৰ মাটি তেওঁলোকে দুই পক্ষই মানে তাত মাটি কোনো ধৰণৰ মানে অকুবাইট কৰিব নোৱাৰিব তাত বা মাটি বেদখল কৰিব নোৱাৰিব বুলি কোৱাৰ পাছতো কিন্তু আমি মানি আছো আমি তেওঁলোকৰ পাহাৰ বেদখল কৰিবলৈ যোৱা নাই আমাৰ মাটিবিলাকত আমি ইয়াত বেদখল কৰা বা ঘৰ সাজিবলৈ অহা নাই কিন্তু তেওঁলোকে বাৰম্বাৰ আহি পিনি ঘৰ বেদখল কৰি পিনি তেওঁলোকে ঘৰ সাজিবৰ কাৰণে তেওঁলোকে আহি পেলাই গোটেই সমস্যাটো তেওঁলোকে সৃষ্টি কৰিছে তাৰ বাবে সুযোগ পালে গতিকে এই গোটেই সুবিধাটো হৈছে যে জিলা প্ৰশাসনৰ গাফিলতি জিলা প্ৰশাসনৰ লিলিপ ভূমিকাৰ বাবে এই ঘটনাবিলাক হৈছে তেওঁলোকে যদি এই গোটেই ব্যৱস্থাটো যদি তেওঁলোকে যদি সুচাৰুৰূপে যদি পালন কৰিলেহেঁতেন তেওঁলোকৰ দায়িত্ব যদি সুচাৰুৰূপে পালন কৰে হেন তেতিয়াহ'লে কিন্তু কোনো ধৰণৰ এনেকুৱা ক্লেছ নহলহেতেন গতিকে তেওঁলোকৰ এটাই কাম আছে যে তেওঁলোকে এজন আই এছ বিষয়া বা এজন মানে এ চি এছ অফিচাৰ বা তেওঁলোকে আই পি এছ এজন বিষয়া এজনে কি কয় যে মই ডিষ্ট্ৰিক্টখনলৈ আহিছোঁ গতিকে ডিষ্ট্ৰিক্টখনত যাতে কোনো ধৰণৰ যাতে তেওঁলোকৰ কোনো মানে এটা মানে বিপদমান অৱস্থাবিলাক অঞ্চলবিলাকলৈ তেওঁলোকে নগৈ তেওঁলোকে এ চি ৰুমৰ পৰাই তেওঁলোকে মানে বহি বেলেগক সৰু সুৰা মানুহবিলাকক তেওঁলোকে নিৰ্দেশ দি পেলাই তেওঁলোকে দায়িত্ব সামৰি পিনি তেওঁলোকে ভাবে চাগে যে মই চাৰি বছৰ বা তিনি বছৰ কাৰণে মই আহিছোঁ গতিকে চাৰি বছৰ তিনি বছৰ কাৰণে অহাৰ পাছত মানে মই যেনে তেনে মোৰ দিনকেইটা পাৰ কৰি লৈ হ'ল আৰু গতিকে মই পাৰ কৰি থৈ যাওঁ গতিকে মানে আৰু পাছত অহা কি হয় হওক গোটেই মই এনেকুৱা এটা নেদেখিলোঁ এনেকুৱা এজন অফিচাৰ বা এনেকুৱা এজন ভাল অফিচা মই নেদেখিলোঁ বা এনেকুৱা এজন ভাল মন্ত্ৰী বা এম এল এও আমি আজিলৈকে নিৰ্বাচন কৰি দিব নোৱাৰিলোঁ য'ত নেকি আমাৰ হিমামূয়া অঞ্চলৰ এই লোকসকলৰ সমস্যাবিলাক যাতে সমাধান কৰিব পৰা যায় তাৰ কাৰণে কোনো ধৰণৰ ব্যৱস্থা কৰা আমি নেদেখিলোঁ বন্ধুকৰ ক্ষেত্ৰত কি ক'ব পাৰি যিহেতু তেওঁলোকে বন্ধুকৈ ওলাই আহিছে চাওক তেওঁলোকৰ বন্ধুকবিলাক মই কৈছোঁ যে বন্ধুকবিলাক তেওঁলোকক বৰ্তমান তেওঁলোকৰ এটা সময় আছিলে তেওঁলোকৰ হাতী বাঘ ভালুকৰ কাৰণে তেওঁলোকৰ প্ৰটেকশ্যনৰ কাৰণে চেল্ফিফেন্সৰ কাৰণে তেওঁলোকক সেই বন্ধুকবিলাক প্ৰদান কৰা হৈছিলে গভমেণ্টে অৰুণাচল গভমেণ্টে কিন্তু সেই বন্ধুকবিলাক তেওঁলোকে এতিয়া বৰ্তমান অৱস্থাত তেওঁলোকে অসৎ ব্যৱহাৰ কৰি আছে তেওঁলোকে সৎ ব্যৱহাৰ কৰা নাই তেওঁলোকে সেই বনাম বন্ধুকবিলাকৰ জৰিয়তে তেওঁলোকে বাঘ তেওঁলোকে হেৰি বনৰীয়া গাহৰি ৰাম ছাগলী হৰিণা আৰু মানে বান্দৰ নিচিনা এটা মানে জীৱবিলাকক তেওঁলোকে হত্যা কৰি পিনি তেওঁলোকে বিক্ৰী কৰে আৰু তেওঁলোকে সেই মাংসবিলাক ভোজন কৰি পিনি খাই থাকে আমি কৈছোঁ যে এই বৰ্তমান অৱস্থাত যিটো মানে কি ৱাইল্ড লাইফ প্ৰটেকশ্যন এক্টৰ আণ্ডাত যি বন্যপ্ৰাণী সুৰক্ষা আইনৰ অধীনত তেওঁলোকে কিন্তু সেই এটা চৰাইও মাৰিব নোৱাৰে তেনেত তেওঁলোকৰ সেই বন্ধুকবোৰ কি কাৰণৰ প্ৰয়োজন আছে তেওঁলোকৰ বন্ধুক প্ৰয়োজন নাই এতিয়াটো তেওঁলোকৰ লগত কোনো নাই গতিকে তেওঁলোকে এই বন্ধুবিলাক কেৱল মানুহ মাৰিবৰ কাৰণে ৰাখিছে নেকি সীমান্ত অঞ্চলৰ মানুহৰ অসমৰ মানুহক তেওঁলোকে বন মানুহক হত্যা কৰিবৰ কাৰণে তেওঁলোকে সেই বন্ধুবিলাক ৰাখিছে নেকি গতিকে আমাৰো খং উঠিছে যদি এনেকৈ অসমীয়া মানুহৰ ওপৰত যদি গুলি সদায় তেতিয়াহ'লে আমাৰ খং উঠিছে আৰু আমি যদি খং উঠে তেতিয়াহ'লে কিন্তু আমিও কিন্তু বিহিত ব্যৱস্থা গ্ৰহণ কৰিব কাৰণে আমি প্ৰস্তুত থাকিম আমাক দুখী লাভ নাই নিশ্চয়কৈ ইয়াৰ যিসকল স্থানীয় লোক আছে স্থানীয় লোকসকলে কিন্তু এই যি প্ৰতিক্ৰিয়া পাইছে বা প্ৰতিক্ৰিয়া দিছে তেওঁলোকে কোনো ধৰণৰ ক্ষেত্ৰত নাথাকিম বুলি এই মুহূৰ্ততে আমাৰ কেমেৰা আগত কৈছে আৰু মই পুনৰতে ক'ব বিচাৰিছোঁ যে এই যিমান দূৰ সম্ভৱ মোৰ কেমেৰাৰ পাছত দেখুৱাই হ'ব এই কিছু সময় পূৰ্বে এই যি টঙিঘৰ আছে টঙিঘৰটোৰ পৰা তেওঁলোকৰ চল্লিছ চল্লিছগৰাকীমান যুৱকে আহি তেওঁলোকৰ বন্ধুক লৈ তেওঁলোকে গুলীয়াবলৈ চেষ্টা কৰিছিল অৰ্থাৎ গুলীয়াইছিলে আৰু ভাগ্য ক্ৰমে আমাৰ যিসকল অসমৰ স্থানীয় লোক আছিল লোকসকলৰ গাত কিন্তু তেওঁলোকে গুলী হ'ব নালাগিল আৰু মই পোনে পোনে এফালে দেখাব চেষ্টা কৰিছিলোঁ যিহেতু এই স্থানতে বিগত দুবছৰৰ পৰা এই ঘটনাবিলাক সংঘটিত হৈ আছে কিন্তু তাৰপাছতো অসম চৰকাৰে হওক বা অৰুণাচল চৰকাৰে কোনো ধৰণৰ গুৰুত্ব সহকাৰে কামবিলাক লোৱা নাই আৰু যিহেতু পূৰ্বেও এই শুক্লবৈদ্যই ইয়াতে আহি তেওঁলোকে মন্তব্য প্ৰদান কৰিছিলে যে সুপ্ৰিম কোৰ্টৰ কোনো ধৰণৰ ৰায় নোহোৱালৈকে কোনো এখন অৰুণাচলে হওক বা অসমৰ চৰকাৰৰ কোনো লোকে ইয়াতে বসবাস কৰিব নোৱাৰিব বা কোনোৱে এই মাটিসমূহ দখল কৰিব নোৱাৰিব আৰু মই যদি এইফালে চাওঁ এইখনেই হৈছে পাণবাৰী পানবাৰী এইটোৱে স্থান এইফালে পাণবাৰী দেখিছে পাণবাৰী আৰু এই তেওঁলোকৰ অৰুণাচলৰ লোকে ইয়াতে ফেন্সিঙৰ খুটা পৰিছে আৰু এনেদৰে অৰুণাচলৰ লোকে তেওঁলোকে মাটিসমূহ দখল কৰা দেখিবলৈ পাইছে ইয়াৰ পাছতো কিন্তু যিসকল আমাৰ ধেমাজি জিলা প্ৰশাসনৰ লোক আছে বা অসম চৰকাৰৰ যিসকল লোক আছে লোকসকলে কিন্তু নীৰৱ ভূমিকা পালন কৰাৰ বাবে আজি অৰুণাচলী লোকে বন্ধুক ল'বলৈ বাধ্য হৈছে